Hi guys, welcome to our channel History Assam Academy. লাইক কৰিব Comment কৰিব, থাকি গ'ল share কৰিব, এই ঘণ্টাটো বজাবলৈ নাপাওঁ হৰিব দেই আৰু কেনেকা লাগিল ভিডিওটো আমাক কমেন্ট বক্সত গৈ জনাব। Hi guys, welcome to our channel History Assam Academy. মই আপোনালোকক শিকাবলৈ গৈছোঁ Rubik's কিউবৰ বেছিক ট্ৰিকখিনি য'ত আপুনি ঘৰতে বহি বহি কৰিব পাৰে। Let's start. বস্তুটো কৈ লওক কি কৰি লওক প্ৰথমে মিলাই ল'ব লাগিব। ফাৰ্ষ্ট এটা লেয়াৰ মিলাব লাগিব। ফাৰ্ষ্ট লেয়াৰ এটা ফাৰ্ষ্ট লেয়াৰ কমপ্লিট হৈছে। এতিয়া টি বনাব লাগিব। ট্ৰিটো কেনেকৈ বনাব লাগিব টিটো শিকাই আছোঁ। টি য'ত এটা আহিব, এটা গ্ৰীণ, মাজত গ্ৰীণ এটা আহিব, মাজত গ্ৰীণ আহিলে টি বনিব। টি গ্ৰীণটোৰ মাজত ইয়াত আহিব, এইটো এটা সম্পূৰ্ণ ট্ৰি। চব টি বনাব লাগিব। চব সম্পূৰ্ণ এটা এটা ট্ৰি বনিছে। এই টু লাইন, এই ছাইডত গ্ৰীণ লাগিব, টু লাইন। ট্ৰিৰ পিছত কি আহিব? ট্ৰিৰ পিছত টু লাইন আহে। টু লাইন এতিয়া গ্ৰীণ লাগিব, এটা এতিয়া টু লাইন হ'ব। টু লাইন কমপ্লিট হ'ব। টু লাইন কমপ্লিট হৈছে। সবৰে টু লাইন কমপ্লিট হ'ব লাগিব। চবৰে টু লাইন কমপ্লিট হ'ব লাগিব। চবৰে টু লাইন কমপ্লিট হৈছে। এতিয়া আহিব জে ফৰ্মুলা। এইটো এটা জে, এতিয়া জে ফৰ্মুলা মাৰিব লাগিব। জে কমপ্লিট হ'ল। জে কমপ্লিট হৈছে 7 আহিব প্লাছ। জেটো কেনেকৈ হয়? জেটো ফৰ্মুলা মাৰিব লাগিব। জে কমপ্লিট হোৱাৰ পিছত এতিয়া 7 আছে। এনেকৈ মাজত ষ্টাৰ আহি গ'লে 7 হ'ব। এতিয়া 7 ফৰ্মুলা মাৰিব লাগিব। এইটো মেইন 7 আহিছে। এইটো 7 আহিছে। 7 আহিলে এইটো লাইন মিলিলে। এতিয়া কৰ্ণাৰ ফৰ্মুলা মাৰিব লাগিব। কৰ্ণাৰ য'ত লাষ্ট লেয়াৰ, কৰ্ণাৰ ফৰ্মুলা আহিছে। কৰ্ণাৰ ফৰ্মুলা মাৰিব লাগিব। কৰ্ণাৰ আহি গ'ল। এতিয়া লাষ্ট ক্লকৱাইজ, এণ্টি ক্লকৱাইজ, উল্টাকৈ ঘূৰিব। ঘড়ীটো উল্টাকৈ ঘূৰি যাব, এণ্টি ক্লকৱাইজ। লাষ্ট ফৰ্মুলা এইটো। লাষ্ট ফৰ্মুলা এইটো ৰেড ইয়ালৈ আহিব, অৰেঞ্জ ইয়ালৈ আহিব। এতিয়া এণ্টি ক্লকৱাইজ ঘূৰিব। এণ্টি ক্লকৱাইজ দিব। যদি এইফালে গ'লে ক্লকৱাইজ হ'লে মানে ঘড়ীটো উল্টা আৰু। এইটো ঘৰতে বহি বহি বেছিক ট্ৰিক্স। ধন্যবাদ থাকিল আপোনালৈ।